আৰু পাহাৰ বগাবলৈ যদি ইচ্ছা কৰে নাগালেণ্ডে নোযোৱাকৈ অসমতে পাব এনেকুৱা ঠাই আৰে ভাইনা কি নাম নাম অহাটো দেৰি হ'ল ন দেৰি হ'ল ক'ৰ পৰা আহিছা তোমালোক চাওকচোন বাৰু কিমান দৰ লাগিছেনে ভাগৰ নাই লগা অ বাবৰি আৰু মই আপোনালোকক আজি কিছু দৃশ্য দেখাবলৈ আনিছোঁ আৰু বুঢ়ী পাত মেলিলে নেকি পাতে সেইফালে মানে কুঁহি পাত ওলোৱা নিচিনা লাগিছে আৰু এইফালে বাৰু বৰদম টপলা হৈ গ'ল আৰু এডাল এডাল ৰাখিছে সেইকেইডাল মানে আজিকালি এটা নতুন পদ্ধতি গোটেই গছজোপা কলম নিদিয়ে মাজতে এডাল থৈ দিয়ে পাছত যেতিয়া পাতবোৰ ওলাব তেতিয়া সেইকেইডাল আকৌ কাটিব লাগিব আৰু চাওকচোন বাৰু কি সুন্দৰ মই প্ৰায় আহোঁ আৰু আগতো ভালেমানকেইটা ভিতৰত এই ৰাস্তাটো দেখুৱাইছোৱেই ভাল লাগে আৰু দিনটো লাহে লাহে দীঘল হ'বলৈ ধৰিছে আৰু এতিয়া আজিতো জানুৱাৰী মাহ যাবলৈ হৈছেগৈ আৰু লাহে লাহে ফেব্ৰুৱাৰী মাৰ্চৰ পৰা আৰু দীঘল হৈ আহি যাব আৰু এইটো হৈছে বাগানৰ ৰাস্তা আৰু এইফালে পপুলাৰ জেগা আমাৰ বিখ্যাত আঠাইছ শিল এইটো ৰাস্তাই যাব লগা হয় কিন্তু ৰাস্তাটো চখ আগতে ফেঞ্চিংখিনি নাছিলে এতিয়া বাৰু ফেঞ্চিংবিলাক দি দিলে মোৰ লেফ্ট চাইডত আৰু আৰু এনেই ওলাই আহিলোঁ এইফাললৈ আৰু আগতে আপোনালোকক এইখিনিলেকে মই দেখুৱাইছোঁ আৰু আজি অকণমান আগলৈ যাম বুলিয়ে ভাবিছোঁ অকলে অকলে আহিলোঁ এতিয়া একো নাই যাব পাৰি আৰু এইখিনিতে এখন শশান আছে মানে মানুহ মানুহ মৰিলে জ্বলাই যে শশান বুলিয়ে কৈছোঁ আৰু আৰু ইয়াত চাওক বহুত মানুহ আছে ইয়াত পিকনিক খাই আছে ইয়াত গাড়ী মটৰ ভালেমানেই আছে কিন্তু পাৰ্টি এটা দেখিছোঁ ওচৰতে আৰু বাকীবিলাক জানো ক'লৈ গ'লগৈ আৰু চাওক এইখন হৈছে দলং আৰু এই দলংখন পাৰ হ'বৰ কাৰণে আপুনি খোজকাঢ়িহে পাৰ হ'ব পাৰিব ইয়াত মানে গাড়ী মটৰ নিবলৈ নোৱাৰি আগতে ভাল আছিলে আজিকালি অলপ বেলেগ কৰি দিলে আৰু কিন্তু দীঘল দীঘল গছ কেইজোপা কাটি পিনি এতিয়া থৈ দিছে মানে তললৈ ভালকৈ চাই যাব লাগিব নহ'লে কিন্তু ভৰি সোমাই গ'লে পালোঁ আৰু চুটুকাটো কাৰণ হেলমেট পিন্ধিলে তললৈ দেখা দেখা নাপায় মানে বছ পাৰ হৈ আহিলোঁ এতিয়া টেনশ্যন নাই আৰু এই ওচৰতে এটা খানা খাই আছে আৰু সৌ আত দেখা পাইছেনে বাৰু আপোনালোকে পিকনিক চলি আছে আৰু চাবলৈ গ'লে আৰু এইফালে এটা আছে এইফালে খাই আছে অকলে অকলে আছোঁহি আৰু আগলৈ যাবলৈ মন যোৱা নাই মানে আৰু আগলৈ গ'লে মানে বহুত ভাগৰ লাগিবগৈ যিহেতু ওপৰত উঠিব লাগিব আৰু হেলমেট পিন্ধি আছোঁ জেকেট পিন্ধি আছোঁ আৰু পাহাৰ বগাবলৈ হ'লে মানে বহুত গৰম গৰম লাগিবতো সেইকাৰণে যাবলৈ আৰু এটা সময়ো নাই ওপৰলৈ যাবলৈ হ'লে আৰু যদি আপোনালোকে ইয়াৰ ভিডিঅ' চোৱা নাই তেনেহ'লে মোৰ ভাগৰ চেনেলটো চেক কৰিব পাই যাব অৰি ভাইনা কি নাম নামটো কি আছে তোৰ নামটো কি মাঞ্চু ক'ৰ পৰা আহিছ ক'ৰ পৰা আহিছ ইয়াৰ পৰা আহিছ ভাত খালি নে ভাত খালি নে খালি নাই খোৱা বনাইছেহে হয়নে ওপৰলৈ গ'লে বহুত ভাগৰ লাগিব এইফালে নাযাওঁ বাৰু আৰু দেখাতহে সমান সমান লাগিছে কেমেৰাত কিন্তু বহুত ওখ হয় কেনেকুৱা লাগিছে বগাই ভালেই লাগিছে ভাল আৰু এইফালৰ দৃশ্যটো চাওকচোন বাৰু কি সুন্দৰ লাগিছে একদম সেউজীয়া কিন্তু এতিয়া মানে এটা প্ৰব্লেম এটা হৈ আছে সূৰ্য পোহৰটো ইয়াত পৰা নাই সূৰ্যটো ইফালে গুচি গ'ল ছাঁহ পৰি আছেতো এইফালেও পাৰ্টি চলি আছে ন ক'ৰ পৰা আহিছা তোমালোক গাভৰুৱে ওচৰৰ হাই অ এইফালে তললৈ চাওক একদম সৰু সৰুফালে এইখিনি ল'ৰা ছোৱালী আছেগৈ কিন্তু মই তালৈ নাযাওঁগৈ আৰু আৰু এইফালেও নাযাওঁ কাৰণ পাহাৰ বগালে মানে এইখিনিত উঠোঁতে মোৰ ভাগৰ লাগিছে এইখিনি মই তললৈ গুচি যাম এতিয়া ওপৰলৈ নাযাওঁ আৰু তললৈ গুচি যাম দেই একদম ওপৰলৈ গ'লানে হে কোনটোলৈকে গ'লা একদম সেই ওপৰত যে গছ এটা আছে গ'লা নে একদম আম গছ এটা আছে ভাগৰ লাগিলে ভাগৰ লাগিলে পঢ়াটো দেৰি হ'ল ন দেৰি হ'ল একো নাই এতিয়া সময় আছে অলপ একেবাৰে ওপৰলৈ নগ'লোগৈ আৰু ওপৰলৈ যাবলৈ এতিয়া মোৰ দমো নাই তাৰমানে কেলে বহুত ওপৰ হয় আৰু বৰ ভাগৰ লাগে অকলে অকলে কিমান উঠিব এইফালে এটা আছে মই সেইটো দেখুৱাই দিম আপোনালোকক সেইটো যাম বাৰু মই আৰু এতিয়া মই অকলে এইটো তিলাত উঠি যাম মানে এইফালে এইটো দেখিছে নহয় আৰু এইফালে এটা কাৰণে আহিছোঁ আৰু এইটো মানে অলপ চাপৰ হয় একদম ওপৰলৈ নগ'লোগৈ আৰু এইফালে গাড়ী লৈ আহি আছে আৰু এইটো চখ কিমান ওপৰ হয় এইফালে আৰু এই ষ্টেপে ষ্টেপে বগাই বগাই মই গৈ থাকিম যিমান পাৰোঁ যাম বাৰু কিন্তু খোজকাঢ়িবলৈ অকণমান দিগদাৰ আছে অলপ ওপৰলৈ যাওঁ আৰু ইয়াত মানে বগাই বগাই কথা কৈ যাবলৈ অকণমান দিগদাৰ হয় আৰু আঠাইছ জুলাইত মই প্ৰায় আপোনালোকক দেখুৱাইছোঁ দুটামান ভিডিঅ' আছে মোৰ ভাগত যদি আপোনালোকে চেনেলত কণ্টিনিউ মোৰ ভিডিঅ' চাই আছে তেনেহ'লে আপোনালোকে দেখিছে চাগে কিন্তু এতিয়া ইয়াত মানে এনেকৈ উঠি উঠি হাঁহ ব্লক কৰিবৰ কাৰণে দিগদাৰ আছে এতিয়া মই বহুত ওপৰলৈ আহিলোঁৱেই এইফালে চাব পাৰে কিমান দৰ হয় ওহ এইফালে অহাৰ কাৰণটো হৈ গ'ল মই মানে এইটো তিলাত আগতে অহা নাই আৰু সেইটো কাৰণে এই তিলাটোত আজি আহিছোঁ আৰু এই ৰাস্তাটো নতুনকৈ বনাইছে ওহ কথা ক'বলৈ দিগদাৰ আছে আৰু আগতে পি কেৰ লগত আহিছিলোঁ ইয়াত কিন্তু পি কে এতিয়া বৰ্তমান মৰিগাঁও বাসিন্দা অঁ বহুত ওপৰলৈ আহি গ'লোঁ মই দেখুৱাই আছোঁ আপোনালোকক তললৈ কেনেকুৱা লাগে বাপৰে বা ওহ বহুত ভাব লাগিলে দেই চাওকচোন বাৰু কিমান দ এইফাললৈ বা অঁ আৰু কেমেৰাত ধুনীয়া লাগিছিল পূৰা সেউজীয়া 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 কিন্তু বাৰিষা দিনত আহিলে বেছি ভাল হয় মানে এই পাতবিলাক পূৰা সেউজীয়া হৈ থাকে এতিয়া মানে কলম দি থৈ দিছিলোঁ বাজে বাজে হ'হ আৰু কথা ক'বলৈ মানে দিগদাৰ হৈ গৈছে আৰু অলপ এফালে যাম ওহ পাহাৰৰ মাজত অকলে অকলে বুলি নহয় আৰু আপোনালোক মোৰ লগত আছে আৰু হয় ইফালে চাওক সেইকেইটা ল'ৰাকেইটা গুচি গৈছেগৈ চাওক ওপৰৰ পৰা আদম দেখুৱাই দিছোঁ এনেকৈ তললৈ কেনেকুৱা লাগে এইফালে চাওক এইটো চাওক চাওক কিমান দ হয় একদম বাঁহগছিবিলাক এজন একেবাৰে চাপৰ চাপৰ তেনেকুৱা লাগিছে আৰু এইফালে অকণমান যাম বাৰু মই আপোনালোকক দেখুৱাই আছোঁ যদি মই ইয়াৰ পৰা পৰি যাওঁ তেতিয়া বাচিবলৈ কোনো সাধ্য নাই আৰু যিহেতু মই এইফালে অকলে আছোঁ আৰু সেইটো কাৰণে মানে আৰু দিগদাৰ হ'ব এইফালে এটা তিলা আছে আৰু ইয়াত বাৰু গৈ মেলি আপোনালোকে শেষ কৰিব নোৱাৰে ইয়াত সৰুফালে চাওক আৰু সৌ এজোপা গছ দেখিছোঁ আৰু মোৰ আঙুলিটো পোনে পোনে সেইটো তিলা সেইটো তিলাই চবতকৈ ওখ হয় কিন্তু ইয়াৰ পৰা অলপ চাফা চাপ' লাগিছে এনেকৈ ঘূৰি পকি ঘূৰি পকি ঘূৰি পকি তেতিয়া তাত পাবগৈ আৰু আগতে গৈছোঁ আপোনালোকে মোৰ চিলাই চেনেলটো আৰু এতিয়া মই এইফালে গৈ পিনি অকণমান ওখ ওখ পৰা দেখুৱাই দিছোঁ এইবাৰ ওপৰ তিলাটোত আহি গ'লোঁ আৰু ভাগৰ লাগে দেই আৰু সূৰ্যদেৱতা আজি বহুত ওপৰতে আছে এইফালে চাওক দেখিলেই নহয় আৰু ওপৰলৈনো কি কৰি থাকিম যিমানে যাম সিমানে ভাগৰ লাগিলেই গৈ থাকিব আৰু ভিডিঅ' দীঘল হৈ গৈ থাকিব আৰু সেইবাবে মই তললৈ গুচি যাওঁ আৰু মোৰ পাছফালে এইখিনি গছ আছে ইটো তিলাত আৰু সেই গছখিনি কি নাম হয় ক'বচোন বাৰু চাহ গছ ৰোৱাৰ আগতে ৰঙাই লয় কি বুলি কয় আৰু সৰু তাত কলগছ ৰুইছে এতিয়া গুচি যাওঁ ইয়াৰ পৰা ওহ বৰ ভাগৰ লাগে দেই যথেষ্টখিনি ওপৰলৈ আহিলোঁ এতিয়া ষ্টেপকেইটা নামি যাওঁতেহে মছলাটো ওলাব আৰু যেতিয়া ওপৰৰ পৰা তললৈ নামি যাওঁ তেতিয়া মানে কোনোবা যেন গটিয়াই আনিছে কোনোবা যেন ঠেলি দিছে তেনেকুৱা লাগে আৰু এইটো বাৰু ষ্টেপ বনাই থৈ আছে সেইটো কাৰণে প্ৰব্লেম নাই যদি ষ্টেপটো বনাই থৈ দিয়া নাথাকে তেতিয়া মানে ৰ'বৰ কাৰণে দিগদাৰ হয় ইয়ো ইয়ো এতিয়াও কিমান তললৈ যাব লাগিব এনেকৈ কৈ আৰু এই গছখিনি কি ধুনীয়া লাগিছে চ' পূৰা সেউজীয়া সেউজীয়া কেমেৰাত কি সুন্দৰ লাগিছে একদম ধুনীয়াকৈ এইফালেদি আৰু পাহাৰ বগাবলৈ যদি ইচ্ছা কৰে নাগালেণ্ডে নোযোৱাকৈ অসমতে পাব এনেকুৱা ঠাই আহি যাব আৰু এতিয়া ওলাই গুচি আহিলোঁ বাবৰি আৰু ৰাস্তাটো চিলিপ মাৰিও এইটো ৰাস্তা বাৰিষা দিনত আৰু বেয়া হ'ব আৰু মানে মই গোটেই মানুহটো ঘামি গ'লোঁগৈ পাহাৰ বগাই বগাই আৰু যথেষ্ট মানুহ আহিছে পিকনিক খাবৰ কাৰণে ইয়াত ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিব লাগিব আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব লগতে কমেণ্ট এটা কৰি দিব সুন্দৰ কমেণ্ট এটা আৰু যদি চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি ল'ব